গুৱাহাটী কল চৰকাৰী ইউনিভাৰ্চিটি নতুন এটা ভিডিঅ' য'ত আপোনালোকক চাউথ চেণ্ট্ৰেল ৰেলৱেৰ ফালৰ পৰা যিজন অনলাইন ওলাইছিল 204 পষ্টৰ বাবে অহাকালি লাষ্ট ডেট আছে। ত' তাত কেনেকৈ আপোনালোকে আবেদন কৰিব তাৰ বিষয়ে আজি চিম্পুলকৈ দেখুৱাম আপোনালোকক এই ভিডিঅ'টোত। ত' তাত আপোনালোকক কৈছে যে আপোনালোক কোনো ধৰণৰ অনলাইন পৰ্টেল দিয়া নাই তেওঁলোকৰ ফালৰ পৰা। ত' চিম্পলি তেওঁলোকে হোৱাটছআপ নাম্বাৰ আৰু এটা ইমেইল এড্ৰেছ দিছে য'ত আপোনালোকে নিজৰ নিজৰ যিখিনি নেকি ডকুমেণ্টছ বা এপ্লিকেশ্যন ফৰ্মখন এখন আপোনালোকে চেণ্ড কৰিব লাগিব। ত' কেনেকৈ কৰিব আৰু লগত কেনেকুৱা কি প্ৰচেছ কৰিব সকলোবিলাক ইনফৰ্মেশ্যন পৰ ষ্টেপ বাই ষ্টেপ চিম্পলি দেখুৱাম। ত' আহক ভিডিঅ'টো আৰম্ভ কৰি লৈছোঁ। ত' কোনোবাই যদি এতিয়ালৈকে অফিচিয়েল যিটো ৱেবছাইট সেইটো অফিচিয়েল যিখন নেকি ন'টিফিকেশ্যন চোৱা নাই তেতিয়াহ'লে চাব পাৰিব, ডেছক্ৰিপশ্যনত লিংক আছে। আৰু নতুবা আপোনালোকে ভিডিঅ'ৰ জৰিয়তেও চাব পাৰিব যিটো প্ৰিভিয়াছ ভিডিঅ'ত মই কৈ দিছোঁ ইতিমধ্যে। ত' তাত দুটা ইমেইল এড্ৰেছ প্ৰভাইড কৰিছে, এটা হোৱাটছআপ নাম্বাৰ আৰু এটা হ'লে ইমেইল এড্ৰেছ। ত' তাত আপোনালোকে প্ৰেৰণ কৰিব। ফাৰ্ষ্ট আপোনালোকে ডকুমেণ্টছখিনি কেনেকৈ বনাব চাওক, তলৰ ফালে এখন স্ক্ৰল ডাউন কৰিব। যেতিয়া এখন তলৰ ফালে স্ক্ৰল ডাউন কৰিব লাষ্ট পেজত এখন এপ্লিকেশ্যন ফৰ্মখন থাকিব যিখন আপোনালোকে নিজাববীয়াকৈ প্ৰিণ্ট কৰি ল'ব। ত' প্ৰিণ্ট কৰাৰ পাছত আপোনালোকে প্ৰিণ্ট কৰাৰ পাছত কি কৰিব যে এইখন এপ্লিকেশ্যন নিজৰ পেন নিজৰ পেনেৰে আপোনালোকে ফিল আপ কৰিব। ইয়াৰ ৰিচেণ্ট চাইজৰ পাছপৰ্ট ফটো কপি লগাব দুখনকৈ, আৰু লগতে আপোনালোকৰ এইখিনি ফিল আপ কৰিব লাগিব। যেনেধৰণৰ হোৱাটছআপৰ মোবাইল নাম্বাৰ, নিজৰ মোবাইল নাম্বাৰটো টাইপ কৰিব, কোনটো পষ্টৰ বাবে এপ্লাই কৰিব সেই পষ্টটোৰ নামটো মেনশ্যন কৰিব, নিজৰ নামটো ব্লক লেটাৰত লিখিব, ফাদাৰ বা হাজবেণ্ড যদি কোনোবা বিয়া হৈছে ছোৱালী তেতিয়াহ'লে নিজৰ হাজবেণ্ডৰ নাম লিখিব, আৰু যদি কোনোবা ল'ৰা আছে তেতিয়াহ'লে নিজৰ দেউতাৰ নামটো এই ঘৰত ফিল আপ কৰি দিব। পাৰ্মানেণ্ট এড্ৰেছ, পাৰ্মানেণ্ট এড্ৰেছখিনি ফিল আপ কৰিব লাগিব, যেনে VI LL বুলি দি ভিলেজখন লিখিব, PO বুলি পোষ্ট অফিচটো লিখিব, PS বুলি পুলিচ ষ্টেচন, লাষ্টত PIN বুলি দি পিন নম্বৰটো লিখিব যিটো 6-digit কোড হয়। লাষ্ট আছে 6 পইণ্টত আছে ডেট অফ বাৰ্থ। এজ আপোনালোকে এজ কেলকুলেটাৰ ইউজ কৰিব, যিটো গুগলত এজ কেলকুলেটাৰ বুলি মাৰি দিলে আপোনালোকে কোনটো মাহৰ কোনটো বছৰ আপোনালোকক লাগে ডেটটো সেইটো পাই যাব ইজিলি, চিম্পল হয়। তাৰপিছত 8 আছে কেটেগৰী, কোনটো কেটেগৰীৰ পৰা বিলং কৰে, জেনেৰেল, OBC, SC, SC কি হয় প্লিজ মেনশ্যন কৰিব। আৰু যদিহে আপোনালোকে জেনেৰেলৰ বাহিৰে বাকী বেলেগ কেটেগৰীৰ পৰা হয়, অৰ্থাৎ যদিহে আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট আছে তেতিয়াহ'লে আপোনালোকৰ কাষ্ট চাৰ্টিফিকেটৰ JPG ফৰ্মেটটো ইয়াত আপলোড কৰিবলৈ নাপাহৰিব। লগতে ইমেইল এড্ৰেছ প্ৰভাইড কৰিব দিছে, এডুকেশ্যন অৰ প্ৰফেচনেল কোৱালিফিকেশ্যন সকলোবিলাক ফিল আপ কৰিব লাগিব। ত' এডুকেশ্যন ডিগ্ৰীজবিলাক হ'ল যেনে ধৰক 10, 12 এইবিলাক হ'ল এডুকেশ্যন ডিটেইলছ, আৰু প্ৰফেচনেল কোৱালিফিকেশ্যন যেনে ধৰক MBBS, PG এইবিলাক, BSc নাৰ্ছিং যিবিলাক নেকি ডিপ্ল'মা বুলি কোৱা হয়। তাৰপিছত মেডিকেল কাউন্সিলত যদি কাৰোবাৰ অনলি ফৰ ডক্টৰৰ কাৰণে তো ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ইয়াত পুট কৰিব, তেওঁলোকে পাৰিব, এইবোৰ চিম্পল হয়। মেইনলি 10 আৰু 12 বাবে মই কৈ দিছোঁ। ইয়াত আপোনালোকে আজি ডেটটো লিখিব, যদি আপোনালোকে আজি ফৰ্মখন ফিল আপ কৰিছে ডেটটো লিখিব, প্লেচ কোনখন আপোনালোকে ডিষ্ট্ৰিক্টখন লিখিব চিম্পলি, আৰু নিজৰ ছিগনেচাৰটো ইয়াত টাইপ কৰিব। তাৰপিছত আপোনালোকে এই যিখন নেকি ফৰ্ম, এই ফৰ্মখন এক্সট্ৰা কৰি প্ৰিণ্ট আউট কৰিটো লৈছে বাৰু, সেইখন ফৰ্ম আপোনালোকে ফটো মাৰি ল'ব ফাৰ্ষ্ট। তাৰপিছত কৈছোঁ ফটো মাৰি লৈ আপোনালোকৰ যিখন এপ্লিকেশ্যন ফৰ্ম সেইখন এক্সট্ৰা কৰি লৈ JPG ফৰ্মত এখন বনাই ল'ব, অৰ্থাৎ এখন আপোনালোকৰ নিজৰ এখন ফটো বনাই ল'ব। তাৰপাছত কাষ্ট চাৰ্টিফিকেট দিব আপোনালোকৰ এখন, নিজৰ কাষ্ট চাৰ্টিফিকেটখন ফটো মাৰি ল'ব যদিহে আছে, অৰ্থাৎ OBC, SC, ST যিখিনি নেকি আছে কাষ্ট চাৰ্টিফিকেট তেওঁলোকে নিজৰ কাষ্ট চাৰ্টিফিকেটখন ফটো মাৰি ল'ব ভালদৰে ক্ৰপ কৰি। তাৰপিছত নেক্সট থাকিব 10th আৰু 12, যদি আপোনালোকে 10th পষ্টত এপ্লাই কৰিছিল তেতিয়াহ'লে 10th সকলোবিলাক ডকুমেণ্টছ আপলোড কৰিব, চৰি সকলোবিলাক ডকুমেণ্টছ আপোনালোকে ফটো মাৰি ল'ব, যেনেধৰণৰ আপোনাৰ মাৰ্কশ্বিট, পাছ চাৰ্টিফিকেট অৰ এডমিট কাৰ্ড। আৰু যদি 12 আপোনালোকে 12 পষ্টত এপ্লাই কৰিছে তেতিয়া 12 লেভেলত যিখিনি নেকি কোৱালিফিকেশ্যন ডিটেইলছ বা যিখিনি নেকি ডকুমেণ্টছ সেইখিনি আপোনালোকে ফটো মাৰি ৰেডি কৰি ল'ব। তাৰপিছত নেক্সট আপোনালোকে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট দিব চাওক, কম্পালচৰি এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটখন কম্পালচৰি কোনবিলাক পষ্টৰ বাবে, অনলি এটা পষ্ট আছে যিটো নেকি হস্পিটেল এছিষ্টেণ্ট বুলি কোৱা হয়। ত' হস্পিটেল এছিষ্টেণ্টৰ বাবে মিনিমাম 1 বছৰীয়া আপোনালোকক এক্সপিৰিয়েঞ্চ বিচাৰিছে, বাকী পষ্টত এক্সপিৰিয়েঞ্চ নালাগে। যদি আপোনালোকে এক্সপিৰিয়েঞ্চ আছে তেতিয়াহ'লে ভাল কথা, যদি নাই কম্পালচৰি নহয়। ত' অনলি হস্পিটেল এছিষ্টেণ্টৰ বাবে যিটো নেকি এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট কম্পালচৰি এইখন ফটো মাৰি ল'ব। তাৰপিছত এজ প্ৰুফ চাৰ্টিফিকেট যেনে ধৰক HLCLCৰ এডমিট কাৰ্ডখন বা আপোনালোকে নিজৰ বাৰ্থ চাৰ্টিফিকেটখনো দিব পাৰে, ত' আপোনালোকে ফটো মাৰি লৈ ল'ব। তাৰপাছত ডাইৰেক্টলি ফটো মাৰি লোৱাৰ পাছত আপোনালোকে কি কৰিব, মই এটা এপছৰ নাম কৰিছোঁ যিটো নেকি আপোনালোকে সকলোবিলাক ইমেজ একগোট কৰি আপোনালোকে PDFলৈ কনভাৰ্ট কৰিব পাৰিব। ত' ইয়াত যিহেতু PDF হিচাপত আপোনালোকে আপলোড কৰিব দিছে, ত' চিম্পলি মই দেখুৱাই দিছোঁ এপছটো। এইটো হৈছে এপছ যিটো মই ডাইৰেক্টলি এইটো স্পনচাৰশ্বিপ কৰা নাই, আপোনালোকৰ হেল্পৰ বাবে মই এই ভিডিঅ'টো অৰ্থাৎ এই এপছটোৰ নামটো দেখাইছোঁ, যিটো ইমেজটো PDF বুলি কোৱা হয়। ইয়াত বিভিন্ন ধৰণৰ অপশ্যন আছে, যেনেধৰণৰ ইমেজৰ পৰা PDF বনাব পাৰিব বা PDFৰ পৰা ডাইৰেক্টলি ইমেজ বনাব পাৰিব। ত' চিম্পলি যিহেতু মই ইমেজৰ সকলোবিলাক ইমেজ একগোট কৰি PDFলৈ কনভাৰ্ট কৰিম, ত' চিম্পলি ইয়াত ক্লিক কৰিলোঁ ফাৰ্ষ্ট অপশ্যনটোত। তাৰপিছত প্লাছ আইকনত ক্লিক কৰিম, প্লাছ আইকনত ক্লিক কৰাৰ পাছত যিমান য'ত নেকি মোৰ ডকুমেণ্টছবিলাক আছে সকলোবিলাক ডকুমেণ্টছ মই ছিলেক্ট কৰি ল'ম। ত' পিক্সেল লেভেলত মই ডকুমেণ্টছ এনে জাষ্ট এইবিলাক আপোনালোকে যেনেধৰণৰ কাষ্ট চাৰ্টিফিকেট দিছোঁ, ত' কাষ্ট চাৰ্টিফিকেটখন আপোনালোকে নিজৰ কাষ্ট চাৰ্টিফিকেট ছিলেক্ট কৰিব, 10th আৰু 12th মাৰ্কশ্বিট, এডমিট কাৰ্ড যিমানবিলাক আছে, এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটখন, তাৰপিছত প্ৰুফ চাৰ্টিফিকেটখন, তাৰপিছত চিম্পলি যদি এইকেইখন এড হৈছে তেতিয়া ৰাইট চিনত ক্লিক কৰি দিব। আৰু লগতে আপোনালোকে নিজৰ যিখন নেকি এপ্লিকেশ্যন ফৰ্ম যিখন আপোনালোকে
ফিল আপ কৰিছিল প্ৰিণ্ট আউট কৰি, তো সেইখনো আপোনালোকে হেৰি মানে আপলোড কৰিবলৈ নাপাহৰিব। তাৰপিছত যদি হৈ গৈছে তেতিয়া চিম্পলি আপোনালোকে এই যিটো PDF অপশ্যন আছে, ইয়াত PDF অপশ্যনত ক্লিক কৰি দিব। এতিয়া PDFৰ ফাইল নেমটো খুজিছে, তো চিম্পলি আপোনালোকে কি কৰিব যে চাউথ চেণ্ট্ৰেল ৰেলৱে আপোনালোকে যি ইচ্ছা তাকে দিব পাৰে। তাৰপিছত ইয়াত আপোনালোকে পাছপৰ্টৰ অপশ্যন আছে, যদি আপোনালোকে পাছপৰ্ট দিব বিচাৰে আপোনালোকে PDF খোলোতে, তো দিব পাৰে। চৰি, এইটো আপোনালোকে যিটো জবৰ বাবে এপ্লাই কৰিছিল, তো পাছপৰ্ট দিয়াৰ কোনো প্ৰয়োজন নাই, চিম্পলি ক্ৰিয়েট অপশ্যনত ক্লিক কৰি দিব। তো 80% হৈ গ'ল, তো চিম্পলি আপোনাৰ যিখন নেকি ফাইল সেইটো আপলোড হৈ গ'ল। তো এতিয়া নেক্সট অপশ্যনটো হ'ল যে আমি এইখন আপলোড কৰিম। আপলোড মানে ক'ত? হোৱাটছআপৰ জৰিয়তে অথবা আপোনালোকে ইমেইল জৰিয়তে কৰিব পাৰে। তো চিম্পলি মই দেখুৱাই দিছোঁ। তো ইয়াৰ পৰা পাৰিব ডাইৰেক্টলি শ্বেয়াৰ অপশ্যনত গুচি যাব। তাৰপিছত দিছে হোৱাটছআপ আৰু আপোনালোকে জিমেইলৰ জৰিয়তে কৰিব পাৰে। তো চিম্পলি মই জিমেইলত দেখুৱাই দিছোঁ, জাষ্ট ওৱান্স বুলি ক্লিক কৰি। তো চিম্পলি আপোনালোকে ইমেইল এড্ৰেছটো দেখা পাইছে, ইমেইল এড্ৰেছটো আপোনালোকে নোট কৰি ল'ব। ডেছক্ৰিপশ্যন বক্সত আছে, মই দিম, চিম্পলি মই দেখুৱাই দিছোঁ যিটো হোৱাটছআপ নাম্বাৰ আৰু যিটো ইমেইল এড্ৰেছ সেইটো মই দেখুৱাই দিছোঁ। চিম্পলি ছাবজেক্টত আপোনালোকে কি কৰিব, এপ্লিকেশ্যন ফৰ দি পোষ্ট, কোনটো পোষ্টত আপোনালোকে এপ্লাই কৰে সেই পোষ্টটোৰ নাম লিখিব। যেনে ধৰক মই হস্পিটেল এচিষ্টেণ্ট বুলি লিখি দিছোঁ। তাৰপিছত কম্পোজ ইমেইল আপোনালোকে কি লিখিব বিচাৰে, তো চিম্পলি আপোনালোকে লিখিব যে ছাৰ আই এপ্লাই ফৰ দিছ পোষ্ট। অসমীয়া মানুহ আৰু ইংৰাজী ভাল ধৰণে, আই জাষ্ট আই ৱান্ট টু এপ্লাই। তো চিম্পলি মই দেখুৱাই দিছোঁ এপ্লিকেশ্যন ফৰ দ্য পোষ্ট হস্পিটেল এচিষ্টেণ্ট, যিটো পোষ্টত এপ্লাই কৰিব বিচাৰিছোঁ এইটো ছাবজেক্টত লিখি দিছোঁ। তাৰপিছত ছাৰ বুলি লিখি অলপ এনেই লিখি দিছোঁ, এনে জাষ্ট আই ৱান্ট টু এপ্লাই ফৰ দ্য পোষ্ট, মাই অল ডকুমেণ্টছ আৰ গিভেন বুলি এনেকৈ লিখি দিছোঁ। PDFটো অলৰেডি হৈ গৈছে, তো চিম্পলি চেণ্ড অপশ্যনত ক্লিক কৰি দিব, তো চেণ্ড হৈ যাব আপোনালোকৰ। তো নেক্সট মই দেখুৱাম হোৱাটছআপ। তো হোৱাটছআপত কেনেকৈ এপ্লাই কৰিব লাগে আপোনালোকে চিম্পল হয়, গম্পে পায়। তো ডাইৰেক্টলি নাম্বাৰটো মাৰি দিব আৰু নাম্বাৰটো মৰাৰ পিছত আপোনালোকে কি হৈ যাব, PDFটো আপলোড কৰি দিব, তাতে লিখি দিব। একদম চিম্পল প্ৰচেছ হয়। ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, যিমান পাৰে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। একালগতীয়াভাৱে ভিডিঅ'টো নাচাব, নিজৰ লোকজনকো এই ভিডিঅ'টো দেখুৱাওক, তাৰো সহায় হ'ব যাতে। ধন্যবাদ।